10,000 হোৱাৰ দিশে ৰাজ্যৰ কৰোনা আক্ৰান্তৰ সংখ্যা ৰাজ্যত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টা 365 জন কৰোনা আক্ৰান্ত চিনাক্ত হৈছে ৰাজ্যখনত কোভিড-19ৰ আক্ৰান্ত সংখ্যা 9,799 লৈ বৃদ্ধি পাইছে গুৱাহাটীত কেৱল 34 জন আক্ৰান্ত হৈছে কৰোনাত এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 6,327 গৰাকী বৰ্তমান চিকিৎসাধীন হৈ আছে 3,455 জন ৰোগী কোভিড-19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 14 জন পুনৰবাৰ জনাওঁ যে 10,000 হোৱাৰ দিশে বৰ্তমান ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা ভয়ংকৰভাৱে ৰাজ্যখনত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু বিগত 24 ঘণ্টা যদি চোৱা যায় 365 গৰাকী কোভিড পজিটিভ চিনাক্ত হৈছে ৰাজ্যখনত কোভিড-19ৰ আক্ৰান্তৰ সংখ্যা ইতিমধ্যে 9,799 জনলৈ বৃদ্ধি পাইছে আৰু কেৱল গুৱাহাটী মহানগৰীতেই 134 জন আক্ৰান্ত হৈছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা হৈছেগৈ 6,327 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 3,455 গৰাকী ৰোগী কোভিড-19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 14 জন।